নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। আজি বহুদিন বিৰতিৰ পিছত আপোনালোকলৈ লৈ আহিছোঁ গাহৰি মাংসৰ ৰেচিপি এটা। তেনেহ'লে বেছি দেৰি নকৰি ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেচিপিটো বনাবৰ বাবে অলপ বইল গাহৰি লৈছোঁ। এমুঠি ঢেকীয়া শাক ভালদৰে ধুই হাতেৰে ছিঙি লৈছোঁ আৰু অলপ কটা ঔটেঙা লৈছোঁ। এটা ডাঙৰ চাইজৰ আলু টুকুৰা কৰি কাটি লৈছোঁ। অলপ কটা পিঁয়াজ লৈছোঁ আৰু এটা বিলাহী এনেদৰে কাটি লৈছোঁ। কেৰাহী গৰম হোৱাত প্ৰয়োজন অনুসাৰে মিঠাতেল দিছোঁ। তেলখিনি গৰম হোৱাত ইয়াতে অলপ পাঁচফোৰণ দিছোঁ। লগতে দিছোঁ কাটি ৰখা পিঁয়াজ আৰু নহৰু আদাৰ পেষ্টখিনি। এতিয়া পিঁয়াজখিনি অলপ ৰঙচুৱা পৰালৈকে ভাজি লৈছোঁ। এতিয়া ইয়াতে কাটি ৰখা ঔটেঙা আৰু বিলাহীখিনি দিছোঁ। সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দিছোঁ। এক চামুচ জিৰা পাউডাৰ দিছোঁ। এক চামুচ চিকেন মছলা আৰু এক চামুচ ৰেড চিলি পাউডাৰ দিছোঁ। এতিয়া ঔটেঙা আৰু বিলাহীখিনি অলপ দেৰিৰ কাৰণে ভাজি লৈছোঁ। এতিয়া ইয়াতে কাটি ৰখা আলুখিনি দিছোঁ। এতিয়া ঢাকোন মাৰি 6-7 মিনিটমান লৰাই লৰাই ভাজি থাকিম। এতিয়া ইয়াতে বইল কৰি ৰখা গাহৰি মাংসখিনি দিছোঁ। গোটেইখিনি ভালদৰে মিক্স কৰি লৰাই দিছোঁ। এতিয়া ঢাকোন মাৰি 5-6 মিনিটমান ৰাখি দিম। এতিয়া ইয়াতে ৰেডি কৰি ৰখা ঢেকীয়াখিনি দিছোঁ। গোটেইখিনি ভালদৰে মিক্স কৰি লৰাই দিছোঁ। এতিয়া ঢাকোন মাৰি 10 মিনিটমান লৰাই লৰাই ভাজি থাকিম। এয়া আমাৰ গাহৰি মাংস খাবৰ বাবে ৰেডি হৈ গৈছে। যদিহে আপোনালোকে মোৰ ৰেচিপিটো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্টছ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ ভিডিঅ' চোৱা সকলো বন্ধু বান্ধৱীলৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেনেহ'লে আজিলৈ আহোঁ পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। ধন্যবাদ।